হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে মই অন্য এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ মই বনাব লৈছোঁ আজি ফুলকবিৰ এটা সোৱাদ লগা ৰেচিপি এয়া মই বিলাহীখিনি কাটি লৈছোঁ আৰু পিঁয়াজ আৰু নহৰু আদা এই গোটেইখিনি মই মিক্সিত পিচি আনিলোগৈ আৰু এফালে ফুলকবিখিনি কাটি মেলি এনেকৈ ৰুকি লৈছোঁ মই ফুলকবিখিনি অকণমানতে পানীত তিয়াই থৈছিলোঁ নিমখ দি পিনি মই অকল ফুলখিনি দিছোঁ ডান্ঠিকেইডাল দিয়া নাই এইখিনি গোটেইখিনি ৰুকনিখনো ৰুকি মেলি হৈ গ'ল এতিয়া মই গামোচা এখন লৈছোঁ গামোচাখনতে মই ফুলকবিখিনি দি লৈছোঁ এই পানীখিনি মই এতিয়া জুইছে চেপি দি ল'ম পানীখিনি চেপি পিনি মই উলিয়াই দিম ফুলকবি পানীখিনি উলিয়াই লোৱাৰ পাছতে মই এফালে প্লেট এখনত পিঁয়াজ কাটি লৈছিলোঁ সৰু সৰুকৈ সেইখিনি দি লৈছোঁ তাৰ পাছতে মই নিমখ অকণমান ছটিয়াই দিছোঁ আৰু দি লৈছোঁ এতিয়া মই কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান হালধি অকণমান ধনিয়া পাউডাৰ দি লৈছোঁ মই দি লৈছোঁ এতিয়া চাউলৰ গুড়ি এবাটি চাউলৰ গুড়িখিনি দিয়াৰ পাছতে মই কেঁচা মিঠাতেল অকণমানো দি ল'ম এই গোটেইখিনি এতিয়া মই হাতেৰে ভালদৰে মিক্স কৰি ল'ম হাতেৰে মিক্স কৰি লোৱাৰ পাছতে মই পানী অকণমান দি লৈছোঁ পানী দিয়াৰ পাছত মই এইখিনি আকৌ হাতেৰে মিক্স কৰি ল'ম পানীখিনি একেবাৰে দি দিয়া নাই যেনেদৰে আটা মুঠো তেনেদৰে মই এইখিনি মঠি ল'ম এতিয়া এইখিনি মঠি মেলি হোৱাৰ পাছতে মই এনেদৰে গোল গোল বনাই লৈছোঁ এয়া গোটেইখিনি বনাই মেলি হৈ গ'ল এতিয়া মই গেছতে টাৱাখন পাতি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই লাড়ুখিনি এটা এটাকৈ দি গৈছোঁ এইখিনি দুটা গেছটো একদম মিডিয়াম কৰি পিনি লৈছোঁ এতিয়া হাতাখনি অকণমান লৰাই দিছোঁ এইখিনি বনাই পিনি হৈ গ'ল এতিয়া মই কাঢ়ি লৈছোঁ প্লেট এখনতে সেই একেখন টাৱাতে মই পিচি লোৱা বিলাহী পিঁয়াজ নহৰু আদা সেইখিনি দি লৈছোঁ এইখিনি অলপ উতল আহোঁতে মই হালধি অকণমান দি লৈছোঁ তাৰ পাছতে মই কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমানো দি লৈছোঁ নিমখো দি লৈছোঁ আৰু একেবাৰে শেষত মই ধনিয়া পাউডাৰ অকণমান দি লৈছোঁ এতিয়া গোটেইখিনি হাতেৰে ভালদৰে মিক্স কৰি লৈছোঁ এইখিনিতে মই পানী অকণমানো দি লৈছোঁ অলপমান উতল আহোঁতে মই ফ্ৰাই কৰি লোৱা লাডুখিনিও দি লৈছোঁ
এইখিনি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি লৈছোঁ। তাৰ পাছতে মই ধনিয়া অকণমান দি লৈছোঁ। যদিহে ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।